ধন্যবাদসকল, আজির দিনটোত মুকলি হোৱা চাকৰিৰ খবৰ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আৰু যিসকল আমাৰ ৰেগুলাৰ ভিউৱাৰ্ছ সিহঁতে গম পাইছে যে আমি এদিনত যিমানখিনি পদ মুকলি হয় সকলোবিলাক জব আপডেট এটা ভিডিঅ'তে কভাৰ কৰোঁ। ছ' যদি আপোনালোকে এনেকুৱা জব আপডেট পাই থাকিব বিচাৰিছে এদিনতে, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আজি বহুকেইটা পদ মুকলি হৈছে, সকলোৰে বাবে পদ মুকলি হৈছে, যিসকলে ক্লাছ 10, 12 আৰু ডিগ্ৰী পাছ কৰিছে সকলোৰে বাবে পদ মুকলি হৈছে। প্ৰথমতে আমি আলোচনা কৰিম কৰ্কৰ পৰা ৰিক্ৰুইটমেণ্টখিনি মুকলি হৈছে। নেক্সট আমি আলোচনা কৰিম যিসকল ল'ৰা ছোৱালীয়ে বেংকত চাকৰি কৰিম বুলি ভাবি আছে আৰু লগতে গ্ৰেজুৱেশ্যন কৰিছে, সিহঁতৰ বাবে কিছুমান পদ ওলাইছে, তাৰে ওপৰত আলোচনা কৰিম। লগতে আমি আলোচনা কৰিম, শেষত আমি আলোচনা কৰিম যিসকল HS আৰু HSLC মানে হায়াৰ ছেকেণ্ডাৰী আৰু মেট্ৰিক পাছ কৰিছে সিহঁতৰ বাবে বহুকেইটা পদ মুকলি হৈছে অসমতে, তাৰে ওপৰত আলোচনা কৰিম। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ দিনটোত মুকলি হোৱা প্ৰথম পদটোৰ নাম হৈছে আপোনাৰ ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা পদ মুকলি হৈছে। ইয়াৰ ওপৰত আমি শেষত আলোচনা কৰিম। ইয়াত যিসকলে HSLC, HS আৰু গ্ৰেজুৱেশ্যন কৰিছে সকলোৱে আবেদন কৰিব পাৰিব। নেক্সট যিসকলে বেংকত চাকৰি কৰিম বুলি ভাবি আছে সিহঁতৰ বাবে বহুকেইটা ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, তাৰে ওপৰত আলোচনা কৰিম। আৰু লগতে ৰিক্ৰুইটমেণ্ট মুকলি হৈছে NRLৰ ফালৰ পৰা 66টা পদ মুকলি হৈছে, যিসকলৰ ইঞ্জিনিয়াৰিং আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়িলৈ আপোনালোকে আবেদন কৰিব পাৰিব যিসকলৰ ইঞ্জিনিয়াৰিং আছে। আৰু লগতে যিসকলৰ চিভিল ইঞ্জিনিয়াৰিং আছে সিহঁতে জনস্বাস্থ্য বিভাগৰ ফালৰ পৰা মুকলি হোৱা, যিবিলাক আপোনাৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি হোৱা 111টা জুনিয়ৰ ইঞ্জিনিয়াৰ পদৰ বাবে আবেদন কৰিব পাৰিব। যিসকলৰ ইঞ্জিনিয়াৰিং আছে চিভিলত সিহঁতে ৰিড মোৰ ক্লিক কৰি সবিশেষ পঢ়ি লৈ ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। আৰু লগতে এটা খবৰ মুকলি হৈছে, যিসকলে IBPS RRBৰ ফালৰ পৰা যিবিলাক আপোনাৰ ক্লাৰ্কৰ পদ মুকলি হৈছিল অফিচ এছিষ্টেণ্টৰ, সেই অফিচ এছিষ্টেণ্টৰ পদৰ বাবে এডমিট কাৰ্ডসমূহ মুকলি কৰি দিয়া হৈছে। যদি আপোনালোকে এতিয়ালৈকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰা নাই তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। যিসকল ল'ৰা ছোৱালীয়ে বেংকত চাকৰি কৰিম বুলি ভাবি আছে আৰু গ্ৰেজুৱেশ্যন কৰিছে সিহঁতৰ বাবে এপ্ৰেণ্টিছৰ 6100টা পদ মুকলি হৈছিল ষ্টেট বেংক অৱ ইণ্ডিয়াৰ ফালৰ পৰা, আৰু সেই পদবিলাকৰ লাষ্ট ডেট হৈছে 26 জুলাই 2021 চন। যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই সোনকালে আবেদন কৰি লওক। অসমৰো প্ৰতিখন জিলাতে এই পদখিনি মুকলি হৈছে, অসমত ট'টেল আপোনাৰ 250টা পদ মুকলি হৈছে। নেক্সট IBPS ক্লাৰ্কৰ ফালৰ পৰাও পদ মুকলি হৈছে, ইয়াত আপোনাৰ ট'টেল পদ মুকলি হৈছে 5830টা আৰু ইয়াৰ বাবে গ্ৰেজুৱেশ্যন 18টা বিচাৰিছে। আৰু এই পদখিনিৰ বাবে লাষ্ট ডেট হৈছে আপোনাৰ 1 আগষ্ট 2021 চন। যিসকল ইণ্টাৰেষ্টেড হয় সিহঁতে ইয়াত ক্লিক কৰি সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে এক্সিছ বেংক ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। অল ইণ্ডিয়াতে ট'টেল প্ৰায় আপোনাৰ 17000তকৈ অধিক পদ মুকলি হৈছে আৰু অসমতো পদ মুকলি হৈছে, আৰু আপোনাৰ যিখন ওচৰৰ এক্সিছ বেংক সেই এক্সিছ বেংকতো পদ মুকলি হ'ব পাৰে। আপোনালোকে যদি চাব বিচাৰিছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। তেনেকুৱা আৰু এইটোতো খবৰ এটা মুকলি হৈছে IBPS RRB ক্লাৰ্ক ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। আপোনাৰ যিবিলাক আপোনাৰ অফিচ এছিষ্টেণ্টৰ পদ মুকলি হৈছিল সেই পদবিলাকৰ বাবেও এডমিট কাৰ্ডবিলাক ঘোষণা কৰিছে, ইয়াত ক্লিক কৰি আপোনালোকে সেই এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিব। ছ' বন্ধু বান্ধৱীসকল, এতিয়া আমি আলোচনা কৰিম ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা 61টা ভেকেঞ্চি নতুন মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব। কেনেকৈ আবেদন কৰিব লাগিব সবিশেষ এই ভিডিঅ'তে আলোচনা কৰিম। ইয়াত আপোনাৰ ছিনিয়ৰ ৰিচাৰ্চ ফেলৰ পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকৰ MPhil লাগিব। তেনেকুৱা এইবিলাকৰ বিষয়ে বেছি আলোচনা নকৰোঁ। তেনেকুৱা আপোনাৰ ANM নাৰ্ছ ফৰ ৰিচাৰ্চৰ পদ মুকলি হৈছে, 16টা পদ মুকলি হৈছে, BSc নাৰ্ছিং বিচাৰিছে আৰু এইবিলাকৰ কথা আলোচনা নকৰোঁ বেছিকৈ। তেনেকুৱা আপোনাৰ MSWৰ পদ মুকলি হৈছে, মেডিকেল অফিচাৰৰ পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকৰ BDS তেনেকুৱা BAMS BHMS ডিগ্ৰী লাগিব। ছ' ইয়াৰ ওপৰত আলোচনা নকৰোঁ। নেক্সট আপোনাৰ নাৰ্ছৰে পদ মুকলি হৈছে আৰু লগতে আপোনাৰ পদ মুকলি হৈছে, এই পদটোৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব ফিল্ড ইনভেষ্টিগেটৰৰ পদ। ইয়াত আপোনাৰ 4টা পদ মুকলি হৈছে, যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে এই ফিল্ডত আপোনাৰ মিনিমাম 2 বছৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। নেক্সট এনেকুৱা এটা পদ মুকলি হৈছে আপোনাৰ লেব টেকনিচিয়ানৰ পদ মুকলি হৈছে, ইয়াত আপোনাৰ 4টা পদ মুকলি হৈছে, যিসকল BSc আছে লগতে লেবৰেটৰী টেকনিচিয়ানত ডিপ্ল'মা আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব, লগতে ইয়াৰ বাবে 2 বছৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। নেক্সট আপোনালোকৰ বাবে পদ মুকলি হৈছে হেল্পাৰৰ পদ, ইয়াত আপোনাৰ 2টা পদ মুকলি হৈছে, যিসকলে HS পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে চেলাৰী হ'ব 10,000 টকাৰ পৰা 20,000 টকা পাৰ মান্থ। তেনেকুৱা আপোনাৰ IR পদ মুকলি হৈছে, ইয়াত আপোনাৰ 4টা পদ মুকলি হৈছে, যিসকলে ক্লাছ 10 পাছ কৰিছে সিহঁতে আবেদন কৰিব পাৰিব, চেলাৰী হ'ব 10,000 টকাৰ পৰা 20,000 টকা পাৰ মান্থ।
তেনেকৈ আপোনাৰ অফিচ এছিষ্টেণ্ট আৰু কম্পিউটাৰ অপাৰেটৰৰ পদ মুকলি হৈছে, টোটেল আপোনাৰ এটা পদ মুকলি হৈছে। ইয়াৰ বাবে BBA তেনেকুৱা ডিগ্ৰীবিলাক লাগিব, আপোনালোকে ইয়াত চাই ল'ব। ইয়াৰ বাবে এই ফিল্ডত আপোনালোকৰ 1 ইয়াৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব, আৰু লগতে চেলাৰী হ'ব 12,000 টকাৰ পৰা 22,000 টকা পাৰ মান্থ। তেনেকুৱা আৰু পদ মুকলি হৈছে আপোনাৰ প্ৰজেক্ট কোৱৰ্ডিনেটৰ ফৰ ছাৰ্ভেৰ পদ মুকলি হৈছে, ইয়াত আপোনাৰ এটা পদ মুকলি হৈছে। পষ্ট গ্ৰেজুৱেশ্যন বিচাৰিছে আৰু লগতে 5 বছৰ এই ফিল্ডত এক্সপেৰিয়েঞ্চ বিচাৰিছে। তেনেকুৱা আৰু এটা আপোনালোকৰ হেল্পাৰৰ পদ মুকলি হৈছে, টোটেল এটা পদ মুকলি হৈছে। ইয়াৰ বাবে যিসকলে HS পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। চেলাৰিটো হৈছে আপোনাৰ 10,000 টকাৰ পৰা 20,000 টকা পাৰ মান্থ। আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ CV খন চেণ্ড কৰিব লাগিব এই ইমেইল এড্ৰেছটোত। ইয়াৰ ইমেইল এড্ৰেছটো হৈছে আপোনাৰ tmccce.guwahati@gmail.com। আৰু ইয়াৰ আপোনাৰ এই এড্ৰেছটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব, ডিছক্ৰিপশ্যনৰ লিংকটো এবাৰ ভিজিট কৰি এই ইমেইল এড্ৰেছটোত আপোনালোকে কপি কৰি ল'ব। কপি কৰি লৈ আপোনালোকৰ CV খন চেণ্ড কৰিব লাগিব 2 আগষ্ট 2021 চনৰ আগত। আৰু যদি আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো সবিশেষ পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব, আৰু ইয়াৰ বাবে পিছত আপোনালোকৰ এটা ৱাক ইণ্টাৰভিউ হ'ব। চ' বন্ধু বান্ধৱীসকল, আজিৰ দিনটোত এইকেইটা পদ মুকলি হৈছিল। এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো শেষ হোৱাৰ পিছত আপোনালোকে লিংকটো ভিজিট কৰি ভালকৈ পঢ়ি লৈ এই পদখিনিৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।